জয় হিন্দ স্টুডেন্টস, আজিৰ ভিডিঅ'খনত আমি ক্লাছ 6ৰ বিজ্ঞানৰ দ্বিতীয় অধ্যায়টো চাম। ইয়াৰ নামটো আছে খাদ্যৰ উপাদান। ওকে, আজি আমি প্ৰথম কুৱেশ্যনটো চাম। বাট বিফৰ ষ্টাৰ্টিং দ্য ক্লাছ, ৱেলকাম টু মাই ইউটিউব চেনেল এক্সাম জ্যোতি এণ্ড লেটছ ষ্টাৰ্ট দ্য ক্লাছ উইথ দ্য ফাৰ্ষ্ট কুৱেশ্যন। আমাৰ খাদ্যৰ প্ৰধান পৰিপোষকসমূহৰ নাম উল্লেখ কৰা। আমাৰ খাদ্যৰ প্ৰধান পৰিপোষকসমূহৰ নাম হ'ল কাৰ্বহাইড্ৰেট, ইয়াতে এটা কমা দিব, কাৰ্বহাইড্ৰেট, প্ৰটিন, স্নেহ পদাৰ্থ, ভিটামিন, ওকে, আৰু খনিজ লৱণ। ওকে, এইখিনি হৈছে আমাৰ উপাদানবিলাক। ওকে, তলত দিয়াবোৰৰ নাম উল্লেখ কৰা। আমাৰ শৰীৰত শক্তি যোগান ধৰা প্ৰধান পৰিপোষকসমূহ। আমাৰ শৰীৰত শক্তি যোগান ধৰা প্ৰধান পৰিপোষকসমূহৰ নাম হ'ল কাৰ্বহাইড্ৰেট আৰু স্নেহ পদাৰ্থ। এই দুটা হৈছে আমাৰ প্ৰধান পৰিপোষক। ওকে, আমাৰ শৰীৰৰ বৃদ্ধি আৰু ইয়াৰ পুনৰ গঠনৰ বাবে প্ৰয়োজন হোৱা পৰিপোষকসমূহ। গতিকে আমাৰ শৰীৰৰ বৃদ্ধি আৰু পুনৰ গঠনৰ বাবে প্ৰয়োজন হোৱা পৰিপোষকসমূহ হ'ল প্ৰটিন আৰু খনিজ লৱণ। ঠিক আছে, নেক্সট আছে দৃষ্টিশক্তি ভালে ৰাখিবলৈ প্ৰয়োজন হোৱা ভিটামিন বিধ। তো দৃষ্টিশক্তি ভাল ৰাখিবলৈ প্ৰয়োজন হোৱা ভিটামিন বিধ হ'ল ভিটামিন এ। নহয়, ভিটামিন এটো আমাৰ চকুৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। নেক্সট আছে হাড় সুস্থ ৰাখিবলৈ প্ৰয়োজন হোৱা খনিজ পদাৰ্থবিধ। তো হাড় সুস্থ ৰাখিবলৈ প্ৰয়োজন হোৱা খনিজ পদাৰ্থবিধ হ'ল কেলছিয়াম। ওকে, কি হ'ব? কেলছিয়াম। হাড় মানে হাড়দিবিলাক, নহয়। নেক্সট আছে আমাৰ তলত দিয়া উপাদান সমৃদ্ধ খাদ্যবোৰৰ প্ৰতিটোৰে দুটাকৈ নাম উল্লেখ কৰা। গতিকে আমাৰ স্নেহ পদাৰ্থটো কোনটো হ'ব? চীনা বাদাম আৰু মালাই। ওকে, তাৰপিছত আছে মালাই, এই গাখীৰত যে ওপৰত পোৱা যায় সেইটো। আৰু নেক্সট আছে শ্বেতসাৰটো আমাৰ আলুত পোৱা যাব আৰু কলফুলত পোৱা যাব। কলফুল খাই নহয়, আলু, কলফুল এইবিলাকো শ্বেতসাৰ পোৱা যাব। হা, তাৰপিছত আহজাতীয় খাদ্যত আমাৰ কি পোৱা যাব? আলু যেনে আৰু সতেজ ফলমূল। ঠিক আছে, আৰু প্ৰটিনটো আমি ক'ৰ পৰা পাম? গাখীৰ আৰু কণীৰ পৰা। ঠিক আছে, গতিকে এনেকৈ মই দুটা বিধৰ বস্তুবিলাক দি দিছোঁ নামকেইটা। হা, নেক্সট আছে শুদ্ধ বাক্যটোৰ শুদ্ধ চিন দিয়া। কেৱল ভাত খালে আমাৰ দেহৰ প্ৰয়োজনীয় পৰিপুষ্টি পূৰণ হয়, এইটো অশুদ্ধ হ'ব। সুষম আহাৰে অভাৱ খনিজ, তো সুষম আহাৰে অভাৱজনিত নহয় ৰোগবোৰক বাধা দিব পাৰে, এইটো শুদ্ধ হ'ব। নেক্সট আছে শৰীৰৰ বাবে লগা সুষম আহাৰৰ বিভিন্ন ধৰণৰ খাদ্য বস্তু থাকিব লাগে, শুদ্ধ হ'ব, হয়নে? তাৰপিছত আছে আমাৰ কেৱল মাংসই শৰীৰৰ বাবে লগা সকলো প্ৰয়োজনীয় পৰিপোষক যোগান ধৰিবলৈ যথেষ্ট, এইটো অশুদ্ধ, হয়নে? এইটো অশুদ্ধ হ'ব, মাত্ৰ আমাৰ মাংস খালে আমি গোটেই পৰিপোষকবোৰ নাপাওঁ। ওকে, নেক্সট ঠাই পূৰণ কৰা। তো ভিটামিন ডি অভাৱত কি হয়? ৰিকেট বেমাৰ হয়। কি হয়? ৰিকেট। ওকে, তাৰপিছত ভিটামিন বিৰ অভাৱত বেৰি ওকে নামৰ এবিধ বেমাৰ হয়। ওকে, নেক্সট আছে ভিটামিন চি। ভিটামিন চিৰ অভাৱত কি হয়? এটা বেমাৰ হয় যাক কি বুলি কয়? স্কাৰ্ভি। কি বুলি কয়? স্কাৰ্ভি বুলি কোৱা হয়। আৰু আমাৰ খাদ্যত ভিটামিন এৰ অভাৱত বাবে কুকুৰি কণা ৰোগ হয়। ঠিক আছে, গতিকে গোটেইখিনি মই দি দিছোঁ। আৰু এইটো আমাৰ ভিডিঅ'ৰ আজি লাষ্ট কুৱেশ্যন আছিল। আশা কৰিছোঁ আপোনালোকে বস্তুটো বুজি পাইছে, আৰু যদি ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব এণ্ড অফক'ৰ্ছ কমেণ্টছ কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব। হা, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ফৰ ৱাচিং। জয় হিন্দ।